বিশ্ব স্বাস্থ্য সংস্থাই কেতিয়া ভাৰতক পলিঅ' মুক্ত দেশ হিচাপে স্বীকৃতি দিছিলে 22 এপ্ৰিল 2013 27 মাৰ্চ 2014 15 জুলাই 2015 আৰু 31 এপ্ৰিল 2017 ইয়াৰ উত্তৰটি হৈছে 22 মাৰ্চ 2014 চনৰ আপুনি জানি থোৱা ভাল 27 মাৰ্চ 2014 ভাৰত আৰু সমগ্ৰ বিশ্ব স্বাস্থ্য সংস্থাৰ দক্ষিণ পূব এছিয়া অঞ্চলক আনুষ্ঠানিকভাৱে পলিঅ' মুক্ত ঘোষণা কৰিছিল কোৱেশ্চন নম্বৰ 4 সাধাৰণ উষ্ণতাত কোনবিধ ধাতু জ্বলীয়া হয় উত্তৰ দিয়া আছে কেলচিয়াম সোডিয়াম আয়োডিন পাৰা আৰু ইয়াৰ উত্তৰটি হৈছে অপচন নম্বৰ ডি পাৰা সাধাৰণ উষ্ণতাত জ্বলীয়া অৱস্থাত পোৱা যায় কোৱেশ্চন নম্বৰ নেক্সট হৈছে কোৱেশ্চন নম্বৰ 4 হৈছে মানুহৰ তেজত pH মাত্ৰা কিমান অপচন দিয়া আছে এ 4.0 to 4.5 অপচন বি 6.45 to 6.55 অপচন নম্বৰ সি 7.35 to 7.45 অপচন নম্বৰ ডি দিয়া আছে 8.25 to 4.35 সো ইয়াৰ ভিতৰতে কোনটো শুদ্ধ উত্তৰ অপচন নম্বৰটো হৈছে সি অৰ্থাৎ মানুহৰ তেজৰ মাত্ৰা হৈছে 7.35 to 7.45 So, which part of the human body stores glycogen? মানৱ শৰীৰৰ কোনটো অংশত গ্লাইকোজেন সংৰক্ষিত থাকে? শুদ্ধ উত্তৰ হ'ব অপচন এ যকৃত। মানৱ শৰীৰৰ যকৃত অংশত গ্লাইকোজেন সংৰক্ষিত হৈ থাকে। Number 7. নেপাল, ভূটান আৰু চীন এই তিনিখন দেশৰ সৈতে কোনখন ভাৰতীয় ৰাজ্যৰ সীমা আছে? অৰুণাচল প্ৰদেশ, মেঘালয়, পশ্চিমবংগ, ছিকিম। ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ ডি ছিকিম গ্লুকোজ দেহত কি হিচাপে সঞ্চিত হৈ থাকে ইয়াৰ অপচন দিয়া আছে চৰ্বি এমিনো এচিড ইনচুলিন গ্লাইকোজেন সো ইয়াৰ উত্তৰটো হৈছে অপচন নম্বৰ ডি গ্লাইকোজেন গ্লুকোজখিনি গ্লাইকোজেন হিচাপে মানুহৰ দেহত জমা হৈ থাকে কোৱেশ্চন নম্বৰ 9 The first woman elected as লোকসভা স্পিকাৰ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত প্ৰথমগৰাকী মহিলাৰ নাম কি শুদ্ধ উত্তৰ হ'ব অপচন সি মীৰা কুমাৰ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত প্ৰথমগৰাকী মহিলা আছিল নেক্সট কোৱেশ্চন হুইচ মেটেল হেজ লাইটেষ্ট ডেন্সিটি কোনটো ধাতুৰ ঘনত্ব আটাইতকৈ কম শুদ্ধ উত্তৰ হ'ব অপচন এ লিথিয়াম ধাতুৰ ঘনত্ব আটাইতকৈ কম হয় কোনগৰাকী মহিলাক ভাৰতৰ কোকিলা বুলি কোৱা হয় Your time start now শুদ্ধ উত্তৰটো হৈছে সৰোজিনী নাইডুক কোৱা হয় ভাৰতৰ কোকিলা বুলি কোৱেশ্চন নম্বৰ নেক্সট হুইচ পাৰ্চন ইন ইণ্ডিয়া ইজ কল্ড ইণ্ডিয়ান ফ্ৰণ্টিয়াৰ গান্ধী ভাৰতৰ কোনজন ব্যক্তিক ফ্ৰণ্টিয়াৰ গান্ধী বুলি কোৱা হয় Your time start now ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আব্দুল গফুৰ খানক ভাৰতৰ ফ্ৰণ্টিয়াৰ গান্ধী বুলি কোৱা হয় কোৱেশ্চন নম্বৰ নেক্সট কোৱেশ্চন দ্য এৰিয়া অফ ইণ্ডিয়া ইজ হোৱাট পাৰ্চেণ্ট অফ দ্য এৰিয়া অফ দ্য ৱৰ্ল্ড ভাৰতৰ ক্ষেত্ৰফল পৃথিৱীৰ ক্ষেত্ৰফলৰ কিমান শতাংশ হয় শুদ্ধ উত্তৰ হ'ব অপচন এ 2.4% হৰণৰ ক্ষেত্ৰত তলৰ কোনটো সত্য হয় অপচনৰ এ দিয়া আছে শূন্য হ'ব নোৱাৰে বি দিয়া আছে ইয়াৰ মান বস্তুটোৱে অতিক্ৰম কৰা দূৰত্বতকৈ বেছি হ'ব লাগিব অপচন চি দিয়া আছে ভেক্টৰ ৰাশি স্কেলাৰ ৰাশি ইয়াৰ উত্তৰটি হৈছে অপচন নম্বৰ ডি ভেক্টৰ ৰাশি কোৱেশ্চন নম্বৰ নেক্সট ভাৰত মহাসাগৰৰ আটাইতকৈ ডাঙৰ দ্বীপটো কি ইয়াৰ উত্তৰটি হৈছে মাডাগাস্কাৰ মালদ্বীপ শ্ৰীলংকা সুমাত্ৰা ইয়াৰ উত্তৰটি হৈছে মাডাগাস্কাৰ কোৱেশ্চন নম্বৰ নেক্সট পাত সেউজীয়া হোৱাৰ কাৰণ কি ক্ল'ৰফৰ্ম ইষ্ট্ৰজেন খনিজ পদাৰ্থ আৰু ইয়াৰ উত্তৰটো হৈছে অপচন নম্বৰ এ ক্ল'ৰফিলৰ কাৰণে গছৰ পাত সেউজীয়া হোৱা দেখা যায় কোৱেশ্চন নম্বৰ 15 তলত উল্লেখ কৰা কোনটো ৰোগ ছালৰ ৰোগ নহয় এনিমিয়া পেলাগ্ৰা ৰিকেটছ টাইফয়েড বন্ধুসকল এনিমিয়া পেলাগ্ৰা ৰিকেটছ আৰু টাইফয়েড এইকেইটাৰ ভিতৰত আপোনাৰ কোনটো ছালৰ ৰোগ নহয় বুলি সুধিছে সো ইয়াৰ উত্তৰটো হৈছে অপচন নম্বৰ বি পেলাগ্ৰা ছালৰ ৰোগ নহয় কোৱেশ্চন নম্বৰ 16 অসমৰ প্ৰথম
চিকিৎসা মহাবিদ্যালয়খন ক'ত অৱস্থিত অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় অপশ্যন দিয়া আছে গুৱাহাটী বৰপেটা তেজপুৰ ডিব্ৰুগড় সো ইয়াৰ উত্তৰটো হৈছে অপশ্যন সকলোৱে জানে ডিব্ৰুগড় মেডিকেল কলেজ হৈছে অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় কোৱেশ্চন নম্বৰ 17 বিলৰুবিন কোনটো বেমাৰৰ লক্ষণ সো ইয়াত অপশ্যন দিয়া আছে জ্বৰ কৰ্কট জণ্ডিছ মধুমেহ ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ সি জণ্ডিছ বেমাৰৰ কাৰণ হৈছে বিলৰুবিন কোৱেশ্চন নম্বৰ 18 উত্তৰ পূব ভাৰতৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় কোনখন অপশ্যন দিয়া আছে ডিব্ৰুগড় ছিকিম গুৱাহাটী মণিপুৰ আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ ডিব্ৰুগড় উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় হৈছে ডিব্ৰুগড় মেডিকেল কলেজ অৰ্থাৎ AMCH কোৱেশ্চন নম্বৰ 19 বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত উত্তৰ দিয়া আছে আমেৰিকা ছুইজাৰলেণ্ড চীন ব্ৰাজিল ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ছুইজাৰলেণ্ডত বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় অৱস্থিত কোৱেশ্চন নম্বৰ 20 আমি সাধাৰণতে ভোগা চৰ্দি জ্বৰ কাৰক ভাইৰাছবিধ কি হয় আমি সাধাৰণতে ভোগা চৰ্দি জ্বৰৰ কাৰক ভাইৰাছবিধ কি ৰাইনো দিয়া আছে হান্তা দিয়া আছে মান্তা দিয়া আছে কৰোনা দিয়া আছে বন্ধুসকল এই প্ৰশ্নটোৰ উত্তৰটো আপোনালোকলৈ মই দিছোঁ আপোনালোকে মোক কমেণ্ট কৰি জনাব কোৱেশ্চন নম্বৰ 21 ভিটামিন এৰ ৰাসায়নিক নাম কি থায়ামিন ৰিবোফ্লাভিন ৰেটিনল লিয়ামিন ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ সি অৰ্থাৎ ৰেটিনল হৈছে ভিটামিন এৰ ৰাসায়নিক নাম কোৱেশ্চন নম্বৰ 22 মানুহৰ মুখমণ্ডলত থকা হাড়ৰ সংখ্যা কিমান মানুহৰ মুখমণ্ডলত থকা হাড়ৰ সংখ্যা হৈছে 9 20 16 and 14 ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি 14 অৰ্থাৎ 14ডাল মানুহৰ মুখমণ্ডলত হাড় থাকে কোৱেশ্চন নম্বৰ নেক্সট হৈছে 23 লাইকেন কি লাইকেন দিয়া আছে ভেঁকুৰ ভাইৰাছ প্ৰটোজোৱা বেক্টেৰিয়া সো ইয়াৰ ভিতৰতে আপোনাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ লাইকেন হৈছে ফাংগাছ অৰ্থাৎ ভেঁকুৰ কোৱেশ্চন নম্বৰ 24 এবিধ উপকাৰী ভেঁকুৰৰ উদাহৰণ কি উত্তৰ দিয়া আছে ৰাষ্ট মোল্ড ইষ্ট আৰু এটা নহয় সো ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে ইষ্ট হৈছে উপকাৰী ভেঁকুৰৰ এটা উদাহৰণ কোৱেশ্চন নম্বৰ 25 হজম নোহোৱা খাদ্যৰ পৰা নিৰ্গত পানীভাগ প্ৰধানকৈ শোষিত হোৱা অংগটো কি হয় হজম নোহোৱা খাদ্যৰ পৰা নিৰ্গত হোৱা পানীভাগ ক'ত শোষিত হৈ যায় বৃহদান্ত ক্ষুদ্ৰান্ত পাকস্থলী খাদ্যনলী আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ বৃহদান্তত আমাৰ হজম নোহোৱা খাদ্যৰ যিখিনি পানী ওলায় সেইখিনি শোষিত হৈ যায় কোৱেশ্চন নম্বৰ 26 ভিটামিন B1ৰ ৰাসায়নিক নাম কি ইয়াৰ উত্তৰটো হৈছে অপশ্যন দিয়া আছে ৰিবোফ্লাভিন থায়ামিন লিউমিন ৰেটিনল সো ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি থায়ামিন হৈছে ভিটামিন B1ৰ ৰাসায়নিক নাম কোৱেশ্চন নম্বৰ 27 নিম্নলিখিত কোনটো সংক্ৰামক ৰোগৰ বাহক মাখি মকৰা পৰুৱা জিয়া আপোনাক দিয়া আছে মাখি মকৰা পৰুৱা আৰু জিয়া ইয়াৰ ভিতৰতে কোনটো সংক্ৰামক ৰোগৰ বাহক সো ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ মাখি য'ত নেশ্যনেল এডুকেশ্যন ডে ইজ চেলিব্ৰেটেড অন ৰাষ্ট্ৰীয় শিক্ষা দিৱস কেতিয়া পালন কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 11 নৱেম্বৰ ৰাষ্ট্ৰীয় শিক্ষা দিৱস 11 নৱেম্বৰত পালন কৰা হয় দ্য য়েল্লো কালাৰ অফ ইউৰিন ইজ ডিউ টু দ্য প্ৰেজেন্স অফ প্ৰস্ৰাৱৰ হালধীয়া ৰং কিহৰ উপস্থিতিৰ বাবে হয় শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি ইউৰোক্ৰম প্ৰস্ৰাৱৰ হালধীয়া ৰং ইউৰোক্ৰমৰ উপস্থিতিৰ বাবে হয় দ্য ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স ইজ লোকেটেড এট ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠান ক'ত অৱস্থিত আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বাংগালোৰ ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠান বাংগালোৰত অৱস্থিত 6 এককোষী জীৱৰ উদাহৰণ কি হয় প্লাষ্টিড লাইচোজম পেৰামেচিয়াম আৰু প্লেটিপাছ ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে বন্ধুসকল অপশ্যন নম্বৰ চি পেৰামেচিয়াম
Question number 9. Which of the following days was observed World Health Day? বিশ্ব স্বাস্থ্য দিৱস নিম্নলিখিত কোনটো দিনত পালন কৰা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন বি 7 এপ্ৰিল। 7 এপ্ৰিলত বিশ্ব স্বাস্থ্য দিৱস পালন কৰা হয়।